প্ৰথমবাৰৰ বাবে ভাৰতৰ টেলিভিশ্যন চেনেলত টিআৰপিক লৈ আজি আলোচনা চলিল। অথচ এই টেলিভিশ্যন চেনেলসমূহৰ প্ৰাণকেন্দ্ৰ হৈছে টিআৰপি। এটা চেনেল চলিবলৈ হলে টিআৰপি ভাল হ'বই লাগিব। টিআৰপি ভাল হলে সেই চেনেলটোক অজস্র টকাৰ বিজ্ঞাপন দিয়া হ'ব। যদিহে মোৰ চেনেলৰ টিআৰপি কম, মই বিজ্ঞাপন কমকৈ পাম। গতিকে টিআৰপি লাভ কৰিবলৈ প্ৰতিটো চেনেলে মাজত প্ৰতিযোগিতা চলে। টিআৰপি লাভ কৰিবলৈ প্ৰতিটো চেনেলৰ প্ৰতিযোগিতা চলে। ইয়াত দৰ্শকে হয়তো সুধিব যে এই 24 ঘণ্টা অনুষ্ঠান মই চাই আছোঁ, গতিকে মোৰ টিআৰপি বাঢ়িছে নেকি? নাই, আপুনি চালে টিআৰপি নাবাঢ়িব যদি আপোনাৰ ঘৰত টিআৰপি বাকচ নাই। নিয়ম অনুসৰি ৰাজ্যখনৰ বা সমগ্ৰ দেশৰ নিৰ্দিষ্ট লোকৰ ঘৰত টিআৰপি বাৰ্ক বুলি কোম্পানীটোৱে নিৰ্দিষ্ট টিআৰপি মেচিন বহুৱাই ৰাখে। এই যে মোৰ অনুষ্ঠান যিসকল দৰ্শকে চাই আছে, এই দৰ্শকসকলৰ মাজৰে হয়তো কিছুসংখ্যক দৰ্শকৰ ঘৰত টিআৰপি বাকচ আছে আৰু বাকীসকলৰ টিআৰপি বাকচ নাই। টিআৰপি বাকচ যাৰ নাই, তেওঁলোকে মোৰ এই অনুষ্ঠান চাই থাকিলেও মোৰ অনুষ্ঠান ভাল পালেও মই টিআৰপি নাপাম। কিন্তু যাৰ ঘৰত টিআৰপি মেচিন আছে, তেওঁলোকে যদিহে মোৰ অনুষ্ঠান চাই আৰু ভাল পায় বা 24 ঘণ্টা সম্পূৰ্ণৰূপে চাই, তেনেহ'লে মোৰ টিআৰপি বাঢ়িব বা 24 ঘণ্টাৰ টিআৰপি বাঢ়িব। এতিয়া ইয়াৰ বাবে সেই যে যাৰ যাৰ ঘৰত টিআৰপি মেচিন আছিল, তেওঁলোকৰ প্ৰচণ্ডৰ অনুষ্ঠান চেনেলবিলাকে কৰিবলৈ চেষ্টা কৰে যে তেওঁলোকে কেনেকুৱা অনুষ্ঠান ভাল পায়। প্ৰতি বৃহস্পতিবাৰে আমালৈ তালিকা আহে যে এই সপ্তাহত টিআৰপি কিমান হ'ল, কাৰ কিমান আৰু কোনটো অনুষ্ঠান ভাল হ'ল। লাহে লাহে আমি সম্পাদকবোৰে এটা মানসিকতা গম পাওঁ যে টিআৰপি বাকচ থকা মানুহবোৰে এনে এনে বাতৰি ভাল পায়, গতিকে তেনে তেনে বাতৰিক গুৰুত্ব দিওঁ, যাৰ বাবে হয়তো কোনোবাই কোনোবাই আমাক গালি পাৰে। এনেধৰণৰ বাতৰি আমি সম্প্ৰচাৰ নকৰোঁ কিয়, কাৰণ তেনে বাতৰি সম্প্ৰচাৰ কৰিলে টিআৰপি নাথাকে, টিআৰপি নাথাকিলে বিজ্ঞাপন নাহে, বিজ্ঞাপন নাহিলে চেনেল চলাব নোৱাৰে। গতিকে টিআৰপিৰ আচল কাহিনী সেইটোৱেই। কিন্তু যাৰ যাৰ ঘৰত টিআৰপি মেচিন আছে, সেইবোৰ ঘৰত যদি মই মেনেজ কৰোঁ, সেইবোৰ ঘৰক যদি মই পইচা দিওঁ, দি পেলাই কওঁ যে বেলেগ অনুষ্ঠান চাব নালাগে, 24 ঘণ্টা নিশা 9 বজাৰ বা 10 বজালৈ চাই থাকে, হয়তো মোৰ টিআৰপি বহুগুণে বাঢ়ি যাব। বাকী অনুষ্ঠান আপোনালোকে মোৰ অনুষ্ঠান বেয়া পাইছে, আপোনাৰ ঘৰত টিআৰপি নাই, আপুনি বেলেগ চেনেল চাই আছে, তথাপিও সেই চেনেলৰ টিআৰপি নাবাঢ়িব। এয়া হৈছে টিআৰপিৰ অংক। যিসকলে টিআৰপি ভালদৰে বুজি পোৱা নাই তেওঁলোকক কওঁ যে মোৰেই সৌভাগ্য যে ভাৰতবৰ্ষত টিআৰপিৰ ওপৰত এখনেই গ্ৰন্থ ওলাইছে, সেইখন গ্ৰন্থ অসমীয়া ভাষাত মই লিখিছিলোঁ। আজিৰ পৰা 6 বছৰ আগতে টিআৰপি নামৰ এখন গ্ৰন্থ মই উলিয়াইছিলোঁ, যিখন গ্ৰন্থ বজাৰত যথেষ্ট চাহিদা হৈছিল, যথেষ্ট বিক্ৰী হৈছিল। আজি টিআৰপিৰ এই যুদ্ধৰ সময়ত যিসকলে টিআৰপি ভালকৈ জানিব বিচাৰে, সেই কিতাপখন আপোনালোকে ক'ৰবাত বিচাৰি পঢ়িব পাৰে। যি কি নহওক, এইবাৰ টিআৰপিৰ যুদ্ধত সোমাই পৰিল ৰিপাব্লিকান টিভিৰ সম্পাদক অৰ্ণৱ গোস্বামী। অৰ্ণৱ গোস্বামী, অসমৰ সন্তান, যাক লৈ অসমবাসীয়ে গৰ্ববোধ কৰে, সেই অৰ্ণৱ গোস্বামী হঠাৎ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। অৰ্ণৱ গোস্বামী সদায় চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ থাকে, কিন্তু এইবাৰ বিতৰ্কৰ মাজত সোমাই পৰিছে অৰ্ণৱ গোস্বামী। অৰ্ণৱ গোস্বামীয়ে ৰিপাব্লিক টিভিৰ টিআৰপি মেনেজ কৰিছে নেকি? বক্ৰপথৰে ৰিপাব্লিক টিভিৰ টিআৰপি বৃদ্ধি পাইছে নেকি? প্ৰথমবাৰৰ বাবে দেশত সংঘটিত টিআৰপি কেলেংকাৰী, ভুৱা তথ্যৰে নিজকে আটাইতকৈ জনপ্ৰিয় বুলি দাবী কৰা টেলিভিশ্যন চেনেলৰ কাহিনী, টেলিভিশ্যন চেনেল এটাৰ বাবে টিআৰপি যথেষ্ট গুৰুত্বপূৰ্ণ। এটা চেনেলৰ টিআৰপিৰ ভিত্তিত সেই চেনেলটোক বিজ্ঞাপন আদায় দিয়া হয়। সমগ্ৰ ভাৰতবৰ্ষত টিআৰপিৰ প্ৰথা প্ৰচলিত দেখা গৈছিল। আজি কেইবছৰমানৰ পূৰ্বে জন্মগ্ৰহণ কৰা ৰিপাব্লিক টিভিৰ টিআৰপি হঠাৎ সাংঘাতিক ধৰণে বৃদ্ধি পালে। মূলসুঁতিৰ বিপৰীতে বিশেষকৈ চৰকাৰৰ সপক্ষে বা বাতৰি সম্প্ৰচাৰ কৰাৰ পিছত ৰিপাব্লিক টিভিৰ টিআৰপি দেখি সকলো হতবাক যে ৰিপাব্লিক হঠাৎ ইমান জনপ্ৰিয় হৈ পৰিছে কিয়। কিন্তু উৰহি গছৰ অৱশেষত ওলাল। দেশৰ বিভিন্ন প্ৰান্তৰ বিভিন্নজনৰ ঘৰত টিআৰপি মেচিন সংস্থাপন কৰা হয়। বাৰ্ক নামৰ প্ৰতিষ্ঠানে টিআৰপি নিয়ন্ত্ৰণ কৰে। একোজন ব্যক্তিৰ ঘৰত কোনটো টেলিভিশ্যন চেনেল বেছিকৈ চাই, সেয়া টিআৰপিত ধৰা পৰা যায়। টেলিভিশ্যনৰ সৈতে টিআৰপি মেচিন সংযোগ থাকে। ৰিপাব্লিককে ধৰি কেইটামান চেনেলে টিআৰপি মেচিন থকা মানুহক মেনেজ কৰাৰ অভিযোগ উত্থাপন হৈছে। মুম্বাই আৰক্ষীয়ে ভয়ানক তথ্য উদ্ধাৰ কৰিছে।
মুম্বাই আৰক্ষীয়ে বৃহস্পতিবাৰৰ দিনটোত এক সংবাদ মেলৰ আয়োজন কৰি টি আৰ পি কেলেংকাৰী ভয়ানক তথ্য সদৰি কৰে। এজেন্সি হে অৰ্গেনাইজেশ্যন হে जो कि टीआरपी को मेजर करने का काम करती है, इस कार्य के लिए ये बैरोमीटर्स इंस्टॉल करते हैं देश भर में अलग अलग शहरों में, और देश में पूरे देश में लगभग 30,000 या उससे थोड़े अधिक बैरोमीटर्स लगाए गए हैं और लगभग 2,000 बैरोमीटर्स मुंबई में इंस्टॉल किए गए हैं टीआरपी को मेजर करने के लिए। बैरोमीटर्स कहाँ इंस्टॉल किए गए हैं ये डेटा कॉन्फिडेंशियल होता है, और ये बैरोमीटर्स को इंस्टॉल और मेंटेनेंस का जो कॉन्ट्रैक्ट है बीएआरसी ने एक हंसा नाम की कंपनी को दिया गया था। इन्वेस्टिगेशन के दौरान ये बात सामने आई कि कुछ एक्स एम्प्लॉयज हंसा के जो कि बीएआरसी के साथ काम करते हैं वो इस डेटा को कॉम्प्रोमाइज़ कर रहे थे, टेलीविज़न चैनल से शेयर कर रहे थे, और शेयर करने के बाद उन हाउस होल्ड्स को जिनका डेटा दिया जा रहा था पैसा देकर टीआरपी को मैनिपुलेट करने का कार्य किया जा रहा था। ये जे अपनी घर टेलीविजन चैनल चाय कुंतु मुहूर्त कुंतु टेलीविजन चैनल चाय से सैया निरूपण टीआरपी मेसिन व्यवस्था थके मानुर घर यह व्यवस्था नाथा निर्दिष्ट लोकर घर टीआरपी मेसिन संस्थापन कर সেই মানুহকেইজনে যিবোৰ অনুষ্ঠান বেছিকৈ চাই সেইবোৰ অনুষ্ঠানৰে টিআরপি বৃদ্ধি পায়। টিআরপি মেচিন থকা ঘৰত নিৰ্দিষ্ট চেনেল চাই থাকিবলৈ নিৰ্দেশ দিয়া হৈছিল। ঘৰত মানুহ নাথাকিলেও নিৰ্দিষ্ট টেলিভিজন চেনেল অন কৰি থবলৈ কোৱা হয়। অশিক্ষিত লোকৰ ঘৰতো ইংৰাজী চেনেল দিনটো চাই থকা দেখা যায়। मैनिपुलेटेड हाउस होल्ड्स थे, जो डेटा मैनिपुलेट किया जा रहा था उन हाउस होल्ड्स को बोला जाता था कि आप किसी विशेष चैनल को ऑन रखिएगा, आप देखें या ना देखें लेकिन ये चैनल ऑन रहना चाहिए, आप घर में हैं या नहीं हैं ये चैनल ऑन रखिए। और ऐसा भी देखने को आया कि कुछ व्यक्ति तो जो अनपढ़ हैं अनएजुकेटेड हैं उनके घर में इंग्लिश के चैनल्स को অন কৰকে ৰখনে কি ডিল কি গৈ থি। এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত মুম্বাই আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। তদন্তৰ অন্তত এপদ এপদকৈ পৰ্দা খোল খাইছে। মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন মধ্যভোগী। তেওঁৰ পৰা উদ্ধাৰ কৰাইছে নগদ 20,00,000 টকা। বেংকৰ লকাৰত জমা আছিল প্ৰায় 8,00,000 টকা। নিৰ্দিষ্ট চেনেল চাই থকাৰ বিনিময়ত টিআরপিৰ বাকচ থকা পৰিয়ালক প্ৰতিমাহে পইচা দিয়া হৈছিল। এক পেলে হমনে হংসা কা এমপ্লয়ি পেলে এৰেষ্ট কিয়া এক্স এমপ্লয়ি আৰু উছে জানকাৰী মালুম পড়ি কি ইস প্ৰকাৰ কে উছকে অৰ ভি কুছ সাথী থে জো হংসা কে লিয়ে কাম কৰতে থে বিআরসি কে লিয়ে কাম কৰতে থে। दो व्यक्तियों का अरेस्ट करके कोर्ट में प्रोड्यूस किया गया, उनकी हमको कस्टडी 9 अक्टूबर तक मिल चुकी है और उनके कुछ साथी हम उनको ढूंढ रहे हैं, कुछ मुंबई में हैं कुछ मुंबई से बाहर भी हो सकते हैं। जो ये कार्य करते थे इन चैनल्स के बिहाफ पे ये लोग जाकर हाउस होल्ड्स को पैसा देते थे पर मंथ के हिसाब से, और कुछ चैनल्स को कॉन्स्टेंटली अपने घर में ऑपरेट करने के लिए मैनुपुलेट किया जा रहा था। जो एक व्यक्ति पकड़ा गया है उसके अकाउंट से हमने करीब 20,00,000 रुपये सीज कर लिए हैं और उसके अलावा करीब 8,50,000 रुपया कैश में हमने उसके बैंक लॉकर से भी जब्त कर लिया है। অভিযোগ মতে রিপাবলিক টিভি আর নির্দিষ্ট দুটা টেলিভিশন চ্যানেলে মধ্যভোগীক প্রতিমাহে পয়সা আদায় দিছিল। মধ্যভোগীয়ে সেই পয়সা টিআরপি বাকচ থকা মানুষের ঘর মাহিলি ভিত্তিত আদায় দিছিল। কোয়া হয়েছিল ঘনে ঘনে রিপাবলিক টিভি চাবল, যার ফলত সেই টেলিভিশন চ্যানেলের টিআরপি বৃদ্ধি পাইছিল। টিআরপি ম্যানেজার সঙ্গে রিপাবলিক টিভি জড়িত জড়িত আছে দুটা মারাঠি চ্যানেল। মারাঠি চ্যানেলের দুই স্বত্বাধিকারী গ্রেপ্তার,
रिपब्लिकर संचालक समन रिपब्लिकर संचालक विरुद्ध 420 धारार गोचर। अभी तक जो हमारे सामने जानकारी आई, जो अब तक इन्वेस्टिगेशन हुआ, उसमें तीन ऐसी आइडेंटिटीज हैं या तीन ऐसे चैनल्स कहूँगा जिनके बारे में हमको जानकारी प्राप्त हुई है, एविडेंस प्राप्त हुई है। दो तो छोटे चैनल थे, एक तो फख्त मराठी और दूसरा बॉक्स सिनेमा। आई रिपीट, फख्त मराठी एंड बॉक्स सिनेमा, इनके जो ओनर्स हैं उनको आज कस्टडी में ले लिया गया है, अरेस्ट कर लिया गया है। जो गुनाह दाखिल किया गया था BIRC की या हंसा की कंप्लेंट पर, वो था क्रिमिनल ब्रीच ऑफ ट्रस्ट का एंड चीटिंग का, 409 एंड 420 ऑफ इंडियन पिनल कोड। कंप्लेनेंट था, जैसे मैंने आपको बताया, हंसा नाम की एजेंसी है जो BIRC के लिए काम करती है। এই সমগ্র বিষয়বস্তু সংক্রান্তত অর্ণব গোস্বামী রিপাবলিক টেলিভিশনের ফালৰ পৰা ইতিমধ্যে স্পষ্টীকরণ আগবঢ়াইছে। মুম্বাই আরক্ষী রিপাবলিক টিভির বিরুদ্ধে মিছা অপবাদ আনিছে। সুশান্ত সিং রাজপুত গোচৰত মুম্বাই আরক্ষীক দোষী সাব্যস্ত কৰিছিল রিপাবলিকে, সেয়েহে মুম্বাই আরক্ষীয়ে রিপাবলিকক জড়িত কৰিছে। মুম্বাই আৰক্ষী আয়ুক্তৰ বিৰুদ্ধে মানহানি গোচৰ তৰিব ৰিপাব্লিকে। ইতিমধ্যে অৰ্ণৱ গোস্বামীয়ে সমগ্ৰ অভিযোগ অস্বীকাৰ কৰিছে। এই মুহূৰ্তত প্ৰশ্ন হয়, ৰিপাব্লিক টিভিয়ে মধ্যভোগীক তেওঁলোকৰ চেনেল চাবলৈ ধন দিয়াৰ নিৰ্দিষ্ট তথ্য মুম্বাই আৰক্ষীৰ হাতত আছেনে নাই? ৰিপাব্লিক টিভিৰ ফালৰ পৰা চেক দিয়া হৈছিল নে নগদ ধন দিয়া হৈছিল? মুম্বাই আৰক্ষীয়ে দাবী কৰে তেওঁলোকৰ হাতত সুনিৰ্দিষ্ট তথ্য আছে। ব্যুরো রিপোর্ট, DY365। এইখিনিতে প্রশ্ন হয়, মুম্বাইত যে ঘটনা সংঘটিত হল, তেনে TRPর ঘটনা এইখন অসমতো সংঘটিত হয়েছে নেকি? মন করব, TRPর রেটিং যেটা প্রতি বৃহস্পতিবারে ওলায়, আপনি ভাল পাওয়া টেলিভিশন চ্যানেলের রেটিং কেতিয়াবা কমি যায় আর অদ্ভুত চ্যানেলটার রেটিং অভাবনীয় হার বৃদ্ধি পায়, এনে ধরনের কাবি ইয়াতো চলিছে নেকি? ই একটা প্রশ্নবোধক চিন হিসাবে থাকি গেল।